ร้องมอนบุญยัยฮาดูบุญยัยฮาดูบุญยัยฮาดูบุญยัยฮาดูบุญยัยฮาดูบุญยัยฮาดูধুরা কাউরি আৰু টিপসি সরাই আজি মই তোমালোকক এটা ধুরা কাউরি আৰু এটা টিপসি সরাইৰ সাধু কম সাধু কথা সাধু কথা মিঠু তেন্তে আমি সকলোৱে মিলি সাধুটো আৰম্ভ কৰো আহা এখন জংঘলত এটা ধুৰা কাউৰী আৰু এটা টিপচী চৰাই আছিল সিহঁত বন্ধু আছিল এনে সময়তে তেওঁলোকে দেখিলে যেজনী বুঢ়ী আয়ে সিজোৱা ধানবোৰ ঘৰৰ সন্মুখত ৰ'দত দি আছিল তাকে দেখি কাউৰীয়ে টিপচী ক'লে বন্ধু সৌৱা চোৱাচোন বুঢ়ীজনীয়ে ৰ'দত সিজোৱা ধানবোৰ দি আছে ব'লাচোন আমি তাৰ পৰা এঠোটমান ধান লৈ আহোঁগৈ তাকে কৰোঁ বন্ধু মোৰ বহুত ভোক লাগি আছে কিন্তু এটা কথা বন্ধু কি কথা বন্ধু মই যিমান ধান ঠোঁটত আনিম সিমান ধান যদি তুমি আনিব নোৱাৰা তেন্তে মই তোমাক খাম আৰু যদি মই তোমাৰ সমান ধান আনিব নোৱাৰো তেন্তে তুমি মোক খাবা এয়াচোন কাউৰীয়ে মোক খাব বিচাৰিছে তাইচোন জানে মই সৰু চৰাই মইনো তাইৰ সমান ধান আনিব পাৰিমনে বন্ধু কেনো ভাবিছা কিবা গভীৰ চিন্তাত পৰিছা নেকি বাৰু নাই নাই বন্ধু ঠিক আছে দিয়া তুমি যি ভাবিছা তাকেই কৰোঁ ঠিক আছে বন্ধু তেন্তে প্ৰথমে ময়ে এঠোট ধান লৈ আহোঁগৈ ঠিক আছে দিয়া বন্ধু প্ৰথমে তুমি যোৱা তাৰপিছত মই যাম দুষ্ট কাউৰীটোৱে সৰু টিপচী চৰাইটোক এনেকৈয়ে পুঠি পাঙি খাবলৈ বিচাৰিলে দুষ্ট কাউৰী কাউৰীয়ে এয়া ভালকৈয়ে জানিছিল যে টিপচী চৰাইয়ে তাই সমান ধান আনিব নোৱাৰিব তাৰপিছত কাউৰী উৰি গ'ল আৰু গৈ চিধাই বুঢ়ীজনীয়ে ৰ'দত দি থোৱা ধানৰ ওপৰত পৰিলগৈ আৰু লৰালৰিকৈ ধান এঠোট লৈ সি তাৰ পৰা উৰা মাৰিলে মোৰ ভাগটো মই আনিলোঁ বন্ধু এতিয়া পিছে তোমাৰ পাল ঠিক আছে বন্ধু এতিয়া তেনেহ'লে ময়েই যাওঁ দেৰি নকৰিবা বন্ধু সোনকালে যোৱা তাৰ পাছত টিপচী তাৰ পৰা উৰা মাৰি গ'ল আৰু গৈয়ে সেই বুঢ়ীয়াৰ ধানৰ ওচৰত পৰিলগৈ আৰু তাই ঠোঁটত ল'ব পৰা ধানখিনি যিমান পাৰে ল'লে আৰু তাৰ পৰা উৰা মাৰি গুচি আহিল কিমানে যে ধান মিলি আছে তহঁতি মাত্ৰ এই বুঢ়ীজনী ধানতেহে চকু দিবিহঁত তাৰপিছত টিপচীয়ে সেই ধানবোৰ কাউৰীৰ সন্মুখত থলে কাউৰীয়ে সেয়া ভালদৰে চালে আৰু ক'লে এয়া দেখিছোঁ বন্ধু মই অনা ধানতকৈ তোমাৰ ধানখিনি বহুতে তাকৰ মই মাত্ৰ ইমানেই ধান আনিব পাৰিলোঁ
এতিয়া বন্ধু যিহেতু এয়া চৰ্ত আছিল এতিয়া চৰ্ত অনুসৰি মই তোমাক খাম। টিপচীয়ে অকণমান সময় ভাবিলে আৰু ভাবি উত্তৰ দিলে, বন্ধু পিছে মোৰো এটা চৰ্ত আছে। তোমাৰ আকৌ কিহৰ চৰ্ত বন্ধু? তুমি যি তি লেতেৰা বস্তু আদি খাই থাকা, সেয়ে মোক খাব হ'লে তুমি সাগৰৰ পানী আনি মুখখন ধুই মেলিহে মোক খাব পাৰিবা। ঠিক আছে বন্ধু, তুমি বিচাৰিছা যেতিয়া মই এতিয়া সাগৰৰ পানী অকণ লৈ আহোঁগৈ। কাউৰী সাগৰৰ পৰা পানী আনিবলৈ উৰা মাৰিলে আৰু পিছে পিছে টিপচীও মনে মনে কৈ থাকিল। কাউৰীয়ে উৰি উৰি বহু দূৰ বাট পালেগৈ। গৈ গৈ তাৰ বাধা সময়ত ভাগৰো লাগিল। ইমানতে কাউৰীয়ে এখন সাগৰ দেখিলে। সাগৰখন দেখি কাউৰীয়ে সেই সাগৰৰ ফালে উৰা মাৰিলে। কাউৰীয়ে সাগৰৰ পাৰতে নামিলে আৰু সাগৰ ককাইক সুধিলে, অ' সাগৰ ককাই, সাগৰ ককাই অ' এয়া দেখোন আজি কাউৰী মহাশয় কি বা কামত আহিলা আজি তুমি? মোক আজি অকণমান পানী লাগিছিলে অ' সাগৰ ককাই। পিছে পানী বা আজি কিয় লাগে তোমাক? দিয়া পানী পখালোঠত ভোজন কৰোঁ টিপচী গোট। বুজিলোঁ, কিন্তু মই তোমাক এতিয়া পানী কেনেকৈ দিম? তুমি যদি পাত্ৰ এটাৰ ব্যৱস্থা কৰিব পাৰা তেন্তে দিব পাৰিম। ঠিক আছে, তেন্তে তুমি অকণমান ৰোৱা, মই এটা পাত্ৰ যোগাৰ কৰি আনো। পাত্ৰৰ সন্ধানত উৰি গৈ থাকোঁতে কাউৰীয়ে এটা কুমাৰৰ ঘৰ দেখিলে। কুমাৰৰ ঘৰটো দেখি কাউৰীয়ে এটা পাত্ৰ পোৱাৰ সম্ভাৱনা বিচাৰি পালে। সেয়ে কাউৰীয়ে কুমাৰৰ ঘৰৰ ফালে যাবলৈ ধৰিলে। কুমাৰ ককাই কাউৰী, কিনো কামত আজি আহিলা তুমি? মোক পানী তুলিবলৈ এটা পাত্ৰ লাগিছিলে অ' কুমাৰ ককাই। মোৰ ওচৰত এতিয়া পিছে মাটিয়েই নাই নহয়। যদি তুমি ক'ৰবাৰ পৰা মাটি আনি দিব পাৰা তেন্তে মই পাত্ৰ এটা সাজি দিব পাৰোঁ। ঠিক আছে, তুমি অকণমান ৰখা, মই এতিয়াই অলপ মাটি লৈ আহোঁগৈ। তাৰপিছত কাউৰীয়ে এটুকুৰা মাটিৰ ওচৰত গৈ সুধিলে, অ' মাটি ডাঙৰীয়া, শুনিছানে? এয়া দেখোন আজি কাউৰী আহিছে, কিন্তু কি বা কামত আহিলা আজি তুমি? মোক আজি অকণমান মাটি লাগিছিলে। মাটি বা আজি তোমাক কিয় লাগে বাৰু? মাটিকণ লৈ মই কুমাৰক দিম, কুমাৰে মোক পানী তুলিব পৰা এটা পাত্ৰ সাজি দিব। মাটি বাৰু মই এতিয়া তোমাক কেনেকৈ দিব পাৰিম? তুমি যদি ক'ৰবাৰ পৰা খন্তি এখন যোগাৰ কৰি আনিব পাৰা তেন্তে মই মাটি অলপ দি দিব পাৰিম বাৰু। ঠিক আছে, তেন্তে তুমি অকণমান ৰখা, মই এখন খন্তিৰ যোগাৰ কৰি আনোগৈ। মাটি ককায়ে কোৱা কথা শুনি কাউৰীয়ে বহু দূৰ উৰি উৰি এখন খন্তিৰ সন্ধানত গৈ থাকিল। ইমানতেহে কাউৰীয়ে এটা কমাৰৰ ঘৰ দেখিলে। কাউৰীয়ে খন্তি এটাৰ সন্ধানত কমাৰৰ ঘৰৰ ফালে যাবলৈ ল'লে আৰু তাত গৈ কাউৰীয়ে কমাৰক সুধিলে, অ' কমাৰ ককাই, শুনিছানে বাৰু? কাউৰী, আজিনো তুমি পিছে কি কামত আহিলা মোৰ ওচৰলৈ?
মোক আজি এখন খন্তিৰ প্ৰয়োজন হৈছিল অ কমাৰ ককাই অ' হেতু কথা কিন্তু মোৰ অলপ আগতে জুই হেক হল নহয় তুমি যদি কৰবাৰ পৰা জুই অলপ যোগাৰ কৰি আনিব পাৰা তেন্তে মই তোমাক এখন খন্তি হাজি দিব পাৰিম নিশ্চয়কৈ ঠিক আছে তেন্তে তুমি অকণমান ৰখা মই অলপ জুই বিচাৰি আনোগৈ একুৰা জুইৰ সন্ধানত কাউৰী বহু দূৰ উৰি উৰি গৈ থাকিল এনেতে তাই দেখিলে যে সাগৰৰ ইপাৰে এজনী বুঢ়ী আয়ে ধান সিজাই আছিল আৰু সেই ধানৰ পৰা ওলোৱা ধোঁৱা বহু ওপৰলৈকে গৈছিল কাউৰীয়ে সেই ধোঁৱা দেখি সেইফালে যাবলৈ ধৰিলে কাউৰীয়ে বহু কষ্টৰে বহু দূৰ বাট গৈ বুঢ়ীজনীৰ ওচৰ পালেগৈ আৰু পাই বুঢ়ীজনীক কাউৰীয়ে ক'লে অ বুঢ়ী বুঢ়ী অ কাউৰী আজি কিনো কামত আহিলা মোক অকণমান আজি জুই লাগিছিলে অ জুই জুই বা আকৌ আজি তোমাক কি কামত লাগে জুই কোৰা বইনীক কমাৰক দিমগৈ কমাৰে মোক এখন মাটি খান্দিবলৈ খন্তি সাজি দিব জুই বাৰু মোৰ ওচৰত আছে তুমি এতিয়া জুই কেনেকৈ নিবা বাৰু তুমি জ্বলি থকা খৰি এডাল মোৰ ডেউকাতে বান্ধি দিয়া মই তেনেকৈ লৈ উৰা মাৰি গুচি যামগৈ জ্বলি থকা খৰি এডাল ডেউকাত বান্ধি নিয়াটো জানো ভাল হ'ব তুমি চিন্তা নকৰিবা মই নিব পাৰিম নহয় সোনকালে কৰা মোৰ পিছে এতিয়া দেৰি হৈ আছে ঠিক আছে দিয়া তুমি যেনেকৈ ভাবিছা তেনেকৈ কৰি দিওঁ তাৰপিছত কাউৰীয়ে কোৱাৰ দৰে বুঢ়ী আয়ে কাউৰীৰ ডেউকাত এডাল জ্বলি থকা খৰি বান্ধি দিলে আপোনালৈ অশেষ ধন্যবাদ বুঢ়ী আই মই পিছে এতিয়া আহিছোঁ দেই এই বুলি কৈ কাউৰী তাৰ পৰা লৰালৰিকৈ উৰা মাৰি গুচি গ'ল সি সেই জ্বলি থকা খৰিডাল কমাৰৰ ঘৰলৈ লৈ গৈ আছিল গৈ থাকোঁতে মাজবাটত খৰিডালৰ জুইকুৰা বতাহত আৰু ডাঙৰকৈ জ্বলিবলৈ ধৰিলে আৰু জ্বলি জ্বলি জুইকুৰা খৰিটো প্ৰায় শেষ হ'বলৈ ধৰিলে আৰু জুইকুৰা অৱশেষত কাউৰীটোৰ ডেউকা পালেগৈ আৰু কাউৰীয়ে কষ্টত বহু চিঞৰিবলৈ ধৰিলে অৱশেষত কাউৰীটো উৰিব নোৱাৰি সাগৰৰ মাজভাগতে গৈ পৰিলেগৈ বেচেৰা কাউৰীটো সেই পানীতে পৰি মৰি থাকিল আৰু এইফালে টিপচীয়ে সকলোবোৰ ঘটনা কাউৰীৰ পিছে পিছে উৰি উৰি আহি আগৰে পৰা চাই আছিল ঈশ্বৰৰ কৃপাত আজি ভাল ভাল বাচিলোঁ আজি আমাৰ সাধুটো ইমানতেই শেষ হ'ল মজা সাধু মজা সাধু সেয়ে আমি আমাৰ বন্ধুবোৰক কাউৰীয়ে কৰাৰ দৰে কেতিয়াও আঘাত কৰাৰ চেষ্টা কৰিব নালাগে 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 আৰু আমি ভালদৰে চাব লাগে যাতে আমাৰ বন্ধুবোৰো কাউৰীৰ দৰে নহয় যদি সাধুটো তোমালোকে ভাল পালা তেন্তে ইয়াত এটা লাইক কৰি দিবা আৰু বন্ধুসকলৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা আগলৈ এনেধৰণৰ সাধু শুনি থাকিবলৈ আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা